ya phone kurro. Hey, la tiba tiba kuno pun mai so. Oh, ko. Eh, nai nai nai, nuau de. Iman thanda. Nai nai, bahiyot bro pun aja ne pai so. Iman thanda nuau de. Tuh tuh gue thakza. Eh, tu darah nuau de. Kombolo bido tu mai thak. Pondra. এ বজাৰ নেযাওঁ নেকি? এই তাৰপিছত মায়ে গালি পাৰিব, যাবই লাগিব, যাওঁ দে। এ ঠাণ্ডাও দিছে লাহে লাহে, নেযাওঁ নেকি? এ ঠাণ্ডা লাগিছে, ঠাণ্ডা বাদ দে, বজাৰ চজাৰ ঘৰ যাওঁ, চাৰো চলা নিমুনিয়া হৈ যাব ঠাণ্ডাত। ঠান্ডার শাসন হাফ সলা পিন্ডি আছে এ পকুড়ি গরম গরম আর থাক হয় ভালো ও দাদা এইটা আছে না এইটা এবিলাক সব আছে আপনি জুটে লয় আশা করলো ভিডিওটো চাই ভাল পালে এটা জাস্ট উইন্টারের উপর আসলে সরু ভিডিও আর আমার নতুনক শর্ট ফিল্ম আহি আছে এখন আশা করো এখনো ভাল পাব বলে সেইখন জানুৱাৰী ফেব্ৰুৱাৰীমানত আহিব আৰু নতুন শ্বৰ্ট ফিল্মখন আহিব আপোনালোকে যে আদৰি লয় আৰু আমাক ছাপৰ্ট কৰি থাকিব আমি নতুনকৈ এটা চেনেল যিহেতু খুলিছোঁ আৰু গ্ৰ'থ কৰিব পাৰোঁ ভাল ভাল কনচেপ্ট লৈ আমি আহি থাকিম চ' আমাক যে সদায় ছাপৰ্ট কৰি যায় এইটো ভিডিঅ'টো যদি চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব